নমস্কাৰ, গাৰ্ডেন স্মাইললৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ। এয়া মোৰ বাগিচাত ফুলি থকা বিভিন্ন ৰঙৰ ইন্দ্ৰমালতী ফুল হয় আৰু আজি এই ইন্দ্ৰমালতী ফুলৰ যতন সম্পৰ্কে মই আপোনালোকক জনাব বিচাৰিছোঁ। ইন্দ্ৰমালতী এবিধ শীতকালত হোৱা ফুল আৰু ইয়াক গুটিৰ পৰা নতুবা কাটিঙৰ পৰা প্ৰস্তুত কৰিব পৰা যায়। ইন্দ্ৰমালতী ফুলৰ মাটিখিনি সদায় বালিচহীয়া হ'ব লাগে। আমি মাটিখিনি প্ৰস্তুত কৰোঁতে 30% ককোপীট, 30% ভাৰ্মি কম্পোষ্ট, 30% গাৰ্ডেন চয় আৰু 10% বালিচহীয়া মাটি ব্যৱহাৰ কৰিব পাৰোঁ। এই ফুলৰ কাটিং জুন জুলাই আগষ্ট মাহত প্ৰস্তুত কৰিব পৰা যায়। আমি ইন্দ্ৰমালতী ফুলৰ ফুল পাবলৈ সদায় ৰ'দ পৰা ঠাইত থ'ব লাগে। ৰ'দ পৰিলে এই গছজোপাৰ ফুলসমূহ খুব সুন্দৰকৈ ফুলা দেখা যায়। এই ফুলজোপা যতন কৰোঁতে সপ্তাহত বা 15 দিনৰ মূৰে মূৰে সাৰ প্ৰয়োগ কৰিব লাগে। সাৰ প্ৰয়োগত কেঁচুসাৰ ব্যৱহাৰ কৰিব পাৰোঁ, নহ'লে লিকুইড ফাৰ্টিলাইজাৰ হিচাপে মাষ্টাৰ কেক ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিব পাৰোঁ। মাষ্টাৰ কেক ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিবলৈ 100 গ্ৰাম মাষ্টাৰ কেক 1 লিটাৰ পানী 2-3 দিনৰ বাবে বুৰাই থৈ আকৌ তাত 10 লিটাৰ পানীত সেই মাষ্টাৰ কেকখিনি ভালদৰে মিহলাই প্ৰতিজোপা ফুলত দিব পাৰি। ইন্দ্ৰমালতী ফুলত মাষ্টাৰ কেক ব্যৱহাৰ কৰোঁতে এইটো কথা গুৰুত্ব দিব লাগে যাতে মাটিখিনি ভালদৰে শুকাই থাকে। মাটিখিনি ভালদৰে শুকাই নাথাকিলে পিছত ভেঁকুৰ ধৰা দেখা যায়। সেইবাবে আগদিনাখন সদায় পানী নিদিয়াকৈ ফুলবোৰত থ'ব লাগে। পিছদিনাখন যেতিয়া মাটিসমূহ শুকান নিচিনা দেখা হয় তেতিয়া মাষ্টাৰ কেকখিনি প্ৰয়োগ কৰিব লাগে। নহ'লেও DAP 10টা বা 8টা গুটি 6 ইঞ্চি টাবত ব্যৱহাৰ কৰিব পাৰোঁ। ইন্দ্ৰমালতী খুব ধুনীয়া ফুল পাবলৈ সপ্তাহে সপ্তাহে NPK 20:20:20 1 লিটাৰ পানীত 1/2 চামুচমান ভালদৰে মিহলাই স্প্ৰে কৰিব লাগে। পানী দিওঁতে সদায় এটা কথা মন কৰিব লাগে যাতে ফুলখিনি কেতিয়াও পানী নপৰে, সদায় গুৰিটোৰ ওচৰতহে পানী দিব লাগে। ফুলসমূহত পানী পৰিলে ফুলসমূহ বেয়া হোৱা দেখা যায়। লগতে মাটিখিনি মাজে সময়ে খুচৰি থাকিব লাগে। মাটিখিনি যিমানে ফচফচীয়া হৈ থাকে ইন্দ্ৰমালতী ফুলজোপাই সিমানে ধুনীয়াকৈ বহা দেখা যায়। ইন্দ্ৰমালতী ফুলৰ বাবে মই বিশেষকৈ 6 বা 7 ইঞ্চি টাব ব্যৱহাৰ কৰোঁ। সৰু টাবতো ফুলসমূহ হোৱা দেখা যায়, কিন্তু ফুলৰ গ্ৰ'থটো ইমান এটা ভাল দেখা নাযায়। ইন্দ্ৰমালতী ফুলৰ হাইব্ৰিড প্ৰজাতিটো পিঞ্চিং কৰিব নালাগে। সৰু চাপৰ প্ৰজাতিটো আগসমূহ কাটি পিঞ্চিং কৰি থাকিব লাগে, তেতিয়া ফুলজোপা জোপোহা হয়। এই ইন্দ্ৰমালতীখিনি মই জুন জুলাই মাহত কাটিং কৰিছিলোঁ আৰু এতিয়া খুব ধুনীয়াকৈ ফুলিছে। ফুলি থকা ফুলসমূহৰ ভিতৰত বেছিভাগেই ইন্দ্ৰমালতী ফুল আছে। এইবছৰো মই বহুত ফুল আনিছোঁ আৰু অহা বছৰলৈ সংৰক্ষণ কৰি থ'বৰ কাৰণে চেষ্টা কৰিম। এই ফুলখিনি খুব সহজতে কাটিঙৰ পৰা প্ৰস্তুত কৰিব পাৰি আৰু ধুনীয়াকৈ যতন ল'লে খুব সুন্দৰকৈ ফুলা দেখা যায় আৰু বাগিচাখন খুব ভাল লাগে।
মালতি ফুল ভালদৰে ফুলিবৰ কাৰণে সদায় ৰ'দ পৰা জেগাত থ'ব লাগে। ছাঁত থ'লে ফুলসমূহ ফুলা দেখা নাযায় আৰু পানীৰ পৰিমাণটো সঠিকভাৱে দিব লাগে। খুব বেছি পানী দিলেও কেতিয়াবা গছজোপা মৰি যোৱা দেখা যায়। পানী যেতিয়া মাটিখিনিৰ ওপৰ লেয়াৰটো শুকায় তেতিয়াহে দিব লাগে।